হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যদি প্ৰধানমন্ত্ৰী আৱাস যোজনা অৰ্থাৎ চৰকাৰী ঘৰৰ এপ্লাই কৰিছিলে, আপোনালোকে টকাটো পোৱা নাই 2,70,000 টকাটো, ফাইনেলি এটা নতুন লিষ্ট প্ৰকাশ হৈছে। এই লিষ্টটো যদি আপোনালোকৰ নাম থাকে নিশ্চয় আপোনালোকে 2,70,000 টকাটো লাভ কৰিব পাৰিব। এই লিষ্টটো কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি চেনেলত প্ৰথমবাৰৰ বাবে হয় তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকে বন্ধু বান্ধৱ সকলোৱে শ্বেয়াৰ কৰি দিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচৰ ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে পঞ্চায়ত উইজ পাৰ্মানেণ্ট ৱেইট লিষ্ট কৰেণ্টলি লিষ্ট ইজ এভেইলেবল হেয়াৰ, আপোনালোকে হেয়াৰ বুলি আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি কেঞ্চেল অকে আহিব, অকে কৰি দিব। তাৰপিছত আপোনালোকে অলপ সময় ৱেইট কৰিব, আপোনালোকে ইয়াত চাওক অফিচিয়েল ছাইটটো আহি গ'ল চৰকাৰী ঘৰৰ। তাৰপিছত আপোনালোকে প্ৰথম আপোনালোকে ষ্টেটটো ছিলেক্ট কৰি ল'ব, ষ্টেট ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনালোকৰ ব্লকটো কৰি ল'ব, আপোনালোকৰ এৰিয়াৰ যোনটো আপোনাৰ ব্লক পৰে সেইটো ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ পঞ্চায়তখন ছিলেক্ট কৰি ল'ব, পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। পঞ্চায়তখন ছিলেক্ট কৰাৰ পিছত আপোনাৰ ইয়াত এটা কেপচাৰ পাব, এই কেপচাৰটো প্লাছ বা মাইনাছ টাইপ কৰিব, আপুনি যোনটো সেইটো কৰি ল'ব। আপোনাৰ কেপচাৰটো কৰি আপুনি এই ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ চাব পৰা লিষ্টখন আহি গ'ল। এই লিষ্টত যদি আপোনাৰ নাম থাকে নিশ্চয় আপোনালোকে 2,70,000 টকাটো আপোনালোকে জানুৱাৰীৰ প্ৰথম মাহত আপোনালোকে লাভ কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে, যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰি জনাব, তাৰ মই ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিব। পুনৰ আৰু এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ ধন্যবাদ।